তৈলনগৰী ডিগবৈৰ মূলীয়াবাৰী খেলপথাৰত স্বেচ্ছাসেৱী অনুষ্ঠান প্ৰয়াসৰ উদ্যোগত 1 ডিচেম্বৰৰ পৰা 8 ডিচেম্বৰলৈকে বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজিত গ্ৰন্থমেলাত আজি দ্বিতীয় দিনা তৰ্ক প্ৰতিযোগিতা আৰু দিহানাম প্ৰতিযোগিতা অনুষ্ঠিত হয়। তৰ্ক প্ৰতিযোগিতাৰ শুভ উদ্বোধন কৰে বিশিষ্ট সমাজকৰ্মী তথা সমাজ সংগঠক জিতেন দত্তই। উদ্বোধক দত্তই তৰ্ক প্ৰতিযোগিতাত অংশগ্ৰহণকাৰীসকল উদ্দেশ্যে উৎসাহিতমূলক বক্তব্য প্ৰদান কৰে। আয়োজক সমিতিৰ প্ৰতিযোগিতা বিভাগৰ সম্পাদক জৰ্ণা মহন্ত শইকীয়াই আগধৰা তৰ্ক প্ৰতিযোগিতাখনি সঞ্চালকৰ আসনত আসন অলংকৃত কৰে ডিগবৈৰ বিশিষ্ট শিক্ষাবিদ গুৰুবন্ধু চক্ৰৱৰ্তীয়ে। অসমৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 2 কোটি প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰা তৰ্ক প্ৰতিযোগিতাত বিচাৰক ৰূপে অংশগ্ৰহণ কৰে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধ্যাপক ডক্টৰ সম্ৰাট ভৰদ্বাজ, ডুমডুমাৰ সঞ্জীৱ দত্ত আৰু ডিগবৈৰ জোনমণি বৰুৱাই। সাম্প্ৰতিক সময়ত ডিজিটেল মাধ্যমৰ বাবে গ্ৰন্থৰ সমাদৰ হ্ৰাস পাইছে শীৰ্ষক বিষয়ৰ তৰ্ক প্ৰতিযোগিতাত শ্ৰেষ্ঠ ঢল প্ৰত্যুষা শ্যামলী গগৈ আৰু মলয়াকোচ, দ্বিতীয় শ্ৰেষ্ঠ দল ডিম্পী কছাৰী আৰু বনাশ্ৰী বৰা, শ্ৰেষ্ঠ তাৰ্কিক ৰূপে মৰাণৰ মলয়াকোচ, দ্বিতীয় শ্ৰেষ্ঠ তাৰ্কিক ৰূপে চিমৰিন কানিজ বিবেচিত হৈ বিজয়ীসকলে নগদ ধনৰ টোপোলা লাভ কৰে। ইয়াৰ পিছতে গ্ৰন্থমেলাৰ বাকৰিত সদৌ অসম ভিত্তিত আয়োজিত দিহানাম প্ৰতিযোগিতাৰ শুভ উদ্বোধন কৰে সমাজকৰ্মী সুশীল শইকীয়াই। প্ৰায় অৰ্ধ শতাধিক দলে দিহানাম প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে। কিতাপৰ বিপণী, থলুৱা খাদ্য বিপণী, থলুৱা বস্ত্ৰ বিপণী আদি অংশগ্ৰহণ কৰা ডিগবৈ গ্ৰন্থমেলাত তৃতীয় দিনাৰ কাৰ্যসূচীত এখনি বৃহৎ কবি সমাৰোহ অনুষ্ঠিত হ'ব। খ্যাতনামা কবি প্ৰণৱ কুমাৰ বৰ্মনে অংশগ্ৰহণ কৰিবলগীয়া কবি সমাৰোহত অসমৰ বিভিন্ন প্ৰান্তত 150 কবিয়ে অংশগ্ৰহণ কৰিব বুলি আয়োজক সমিতিৰ কাৰ্যকৰী সভাপতি ৰমণি বুঢ়াগোহাঁই আৰু সাধাৰণ সম্পাদক মনোৰঞ্জন দাস আৰু যুটীয়া সম্পাদক উৎপল গগৈ, বুবু গগৈয়ে জানিবলৈ দিয়ে। ডিগবৈৰ পৰা বিজয় সূত্ৰধাৰৰ ৰিপৰ্ট, অসম নৰ্থ ইষ্ট নিউজ লাইভ। খবৰৰ আঁৰৰ খবৰ, ব্ৰেকিঙৰ হুলস্থুলৰ মাজত ৰৈ যোৱা সমাজৰ নেতিবাচক বহু খবৰ, ৰাজনীতিৰ পৰা সমাজ নীতিলৈ, খেল জগতৰ পৰা কৃষি খণ্ডলৈ, ছবি জগতৰ পৰা সাহিত্য চৰ্চালৈ, বৰাক ব্ৰহ্মপুত্ৰৰ লগতে উত্তৰ পূবৰ সাতভনী সামৰি অসমৰ সংবাদ জগতত নতুন সংযোজন অসম নৰ্থ ইষ্ট নিউজ লাইভ 24x7।